এই মাত্র শুনিলে দীপশিখা বৰা আৰু মন্টুমণি শইকীয়াৰ কণ্ঠত কমে কি নকমে গানটো আৰু এই গানটোৰ এটা বিশেষ আপডেট লৈ মই ঋষি আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ আপোনালোকৰ মৰমৰ চেনেল ঋষি এণ্ড নৱনীৰ আন এটা ভিডিঅ'লৈ। আমি সদায় চেষ্টা কৰি আহিছোঁ নতুন নতুন ধৰণে আপোনালোকৰ মাজলৈ নতুন নতুন ভিডিঅ' আনি থাকিবলৈ আৰু সেয়ে ভিডিঅ'টোৰ মূল অংশলৈ আগবঢ়াৰ আগতে সকলোকে অনুৰোধ কৰোঁ যে যিসকল আমাৰ চেনেলত নতুনকৈ আছে তেওঁলোকে যেন চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই দিবলৈ একেবাৰে নাপাহৰে। আৰু এতিয়ালৈকে যদি আপোনালোকে আমাৰ ভিডিঅ'ত এটা লাইক কৰা নাই তেতিয়াহ'লে এটা লাইক কৰি দিব। তেন্তে আহক আমি আকৌ এবাৰ যাত্ৰা কৰোঁ খবৰৰ পৃথিৱীলৈ। অতি সোনকালে আমি শুনিবলৈ পাম দীপশিখা বৰা আৰু মন্টুমণি শইকীয়াৰ কণ্ঠত নতুন গান কমে কি নকমে আৰু এই গানটোৰ শ্বুটিংনো কেনেকৈ হৈছিল চাওঁচোন আহক এটা সৰু ভিডিঅ'ত। আজিৰ ভিডিঅ'টো ইমানতে অন্ত পৰিল। অতি সোনকালে নতুন নতুন খবৰৰ সৈতে আপোনালোকৰ মাজলৈ পুনৰ আহি আছোঁ। টিল দেন বাই বাই।